হ্যালো, মই জিন্তি বৰ্মন। আজি আহিছিলোঁ এটা ব্ৰেণ্ড শ্বুট কৰিবলৈ। ৰাতিপুৱাই উঠি বৰষুণ বতৰ বুলি নুডলছ খাই আছোঁ বিচনাত উঠি। এনেকৈ লাষ্টৰ ফালে মছলাখিনি খোৱাৰ মজাই বেলেগ। এয়া পাপা বজাৰৰ পৰা আহিছে, বগৰীৰ পুলি আৰু জ্বলাৰ পুলি আনিছে ৰুবলৈ। আৰু এইফালে মই খাই আছোঁ খৰৰে মধুৰিয়াম। তাৰপিছত বৰষুণ যাক অলপ জোৰত দিব ধৰাত ছাগলীকেইটা আনিবলৈ আহিলোঁ। আৰু ইহঁতকেইটাই মোক দেখি দূৰৰ পৰাই চিঞৰিব ধৰিছে। এইকেইটা বহুত মৰমৰ। গাঁৱলীয়া মানুহ যিহেতু গৰু ছাগলী হালে মেইন। আৰু তাৰপিছত আহিল মোৰ এটা এমাজনৰ পাৰ্চেল। আৰু চাওকচোন এইটোৰ ভিতৰত কি কি আহিছে এইকেইটা। এয়া মই এইফালে ভাতৰ ব্যৱস্থা কৰি আছোঁ। ভণ্টি হেনো আইচক্ৰীম খাই, তাৰ বাবেও আইচক্ৰীমৰ যোগাৰ কৰি আছোঁ এফালে। অকণমান ৰদ দিয়া যেন হোৱাৰ বাবে মই ওলালোঁ টাউনত যাবলৈ, যিহেতু মোৰ এটা ব্ৰেণ্ড শ্বুট আছিল। আৰু ব্ৰেণ্ডৰ ফালৰ পৰা এটা ড্ৰেছ চুজ কৰি দিছে যিহেতু মই এইটো পিন্ধিব লগা হৈছে। এনেকৈ টাউনলৈকে যাব নোৱাৰোঁ যিহেতু, সেইকাৰণে এটা পেণ্ট পিন্ধি ল'লোঁ ওপৰতে। আৰু ইয়াৰ শ্বুট কৰা লোকেশ্যন পালোঁ, পায়ে শ্বুটটো ষ্টাৰ্ট কৰিলোঁ। আজি মই আহিছিলোঁ নাথিং ব্ৰেণ্ডৰ এডাল ইয়াৰফোনত শ্বুট কৰি।